হ্যালো বন্ধুসকল, আপোনালোকৰ কি খবৰ? মই ভালে আছো। আপোনালোকে চাই আছে, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে অভিনৱ অনুৰাগ ফেচ। আজি মই ক'বলৈ ওলাইছোঁ দুটিমান কথা। আজিৰ যুগৰ, বৰ্তমান যুগৰ আমাৰ কণ কণ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কথা, কণ কণ ল'ৰা ছোৱালীৰ, সৰু সৰু ল'ৰা ছোৱালীৰ, সৰু সৰু বাচ্চাৰ কাণ্ড, সৰু সৰু বাচ্চাৰ তেনেকুৱা ধৰণৰ পৰিৱেশত থাকিব লাগে, যেনেকুৱা ধৰণৰ কাম কৰিব লাগে, সেই সন্দৰ্ভত দুটিমান কথা ক'বলৈ ওলাইছোঁ। আচল মেইন পইণ্টটো হৈছে মোবাইল এডিক্টেড অফ চিলড্ৰেন। কালি মই এটা মোবাইলত এটা ভিডিঅ'ত দেখিলোঁ যে ল'ৰাটোক মোবাইলটো দি দিছে, মাক আৰু দেউতাকে পাকঘৰত কাম কৰি আছে, কিন্তু ল'ৰাটো বা তাৰ বাচ্চাটো কি কৰি আছে মা দেউতাকে কোনো খা খবৰেই নাই। মোবাইলটো লগত লৈ চাই আছে, ভিডিঅ' এটা চাই আছে, বাচ্চাটো চাই মেলি তেনেকৈ টোপনি গৈছে। এতিয়া চাওক, এই ল'ৰাটো চাওক, এই ল'ৰাটো এতিয়া মোবাইলটো মা দেউতাকে দি থৈ গৈছে, ইয়াক মোবাইলটো পৰি গৈছে, আকৌ সাৰ পাই গৈছে, এতিয়া চাইছে। তো এনেকৈ স্বাধীনচি দিয়াভাৱে তাক মোবাইলটো হাতত কেতিয়াও দিব নালাগে। মোবাইলটো লৈ শুই আছে, টোপনি গৈছে, কিন্তু মোবাইলটো এৰিব পৰা নাই। এতিয়া চাওক, টোপনি গ'ল, আকৌ মোবাইলটো পৰিলে, আকৌ সাৰ পালে। মোবাইলটো যে হাতত আছে সেইটো গম পায়, সাৰ পায় মানে টোপনি গ'লেও সি ইয়াত ইয়াৰ মানে মনত আছে যে এই চাওক আকৌ পৰিছে, আকৌ পৰিলে আকৌ সাঁতোৰ, সেইটো চাওক পৰি গৈছে, আকৌ সাৰ পালে। মোবাইলটো পৰিলে সাৰ পাই যায় মানে, টোপনিত লাল কাল, কিন্তু সি মোবাইলটো এৰিব পৰা নাই মানে। চাওক আকৌ পৰিব, এতিয়া সি এই চাওক আকৌ পৰিবহি, মোবাইলটো আকৌ পৰিবহি, সেয়ে চাওক আকৌ সাৰ পায়। মোবাইলটো পৰিলে মানে সি সাৰ পাই যায়। চাওক এনেকুৱা হ'লে কি হ'ব? টোপনি গৈ টোপনিৰ পৰা টোপনি যায়, কিন্তু মোবাইলটো হাতত লৈ আছিলে, কিন্তু টোপনিটো যায়, মোবাইলটো হাতৰ পৰা পৰিব ল'লে আকৌ সাৰ পায়, আকৌ মোবাইলটো অকণমান চাই দিয়ে, আকৌ টোপনি যায়, আকৌ মোবাইলটো হাতত পৰিবৰ সময়ত আকৌ সাৰ পায়, সি আকৌ মোবাইল চাই। গতিকে তাৰ মগজুত সোমাই গ'ল কি, তাৰ মোবাইলটো হাতত আছে আৰু সি মোবাইলটো চাই আছে, ভিডিঅ' চাই আছে। সেই চিষ্টেমটো আমি কেতিয়াও কৰিব নালাগে, যে তাক হাতত কেতিয়াও মোবাইল তুলি দিব নালাগে। আৰু অকণ সৰু সৰু এটা বাচ্চাক আপুনি চাওক, আপুনি এটা প্ৰমাণ কৰি চাব পাৰে যে বাচ্চাটো আপুনি মোবাইলটো দিবচোন, সি মনে মনে থাকিব, যেতিয়া তাৰ হাতৰ পৰা মোবাইলটো কাঢ়ি লৈ নিব তেতিয়া সি কান্দি দিব। চাবচোন, আপুনি প্ৰমাণ কৰি চাব পাৰে, মোবাইলটো দি সি কান্দি থাকিব, বহুত কান্দি থাকিব, কিন্তু মোবাইলটো হাতত তুলি দিয়াৰ লগে লগে, ভিডিঅ' এটা দেখুৱাৰ লগে লগে সি মনে মনে চুপচাপ থাকি যায়। গতিকে চাওক, আমি আমাৰ উঠি অহা প্ৰজন্মৰ ল'ৰা ছোৱালীহঁতক, বাচ্চাহঁতক আমি কি কৰি আছোঁ, কি চিষ্টেমত লৈ গৈ আছোঁ, আমি কেনেকুৱা পৰিৱেশত আমি আমাৰ উঠি অহা প্ৰজন্মক, আমি আমাৰ বাচ্চাক, আমাৰ ল'ৰা ছোৱালীক কেনেকুৱা কেনেকুৱা আমি সুবিধা দি আছোঁ, কি সুবিধা দি আছোঁ আমি। আমি সুবিধা দিব লাগে, পঢ়াৰ সময়ত পঢ়াৰ সুবিধা, কিবা অসুবিধা হৈছে সেইখিনি আমি যোগাৰ দিব লাগে, কিবা এটা খাব মন গৈছে সেইটো খাবলৈ দিব লাগে, কিবা এটা চাবলৈ মন গৈছে চাবলৈ দিব লাগে, কিন্তু স্বাধীনচিতীয়াভাৱে তাক এক্সট্ৰাকৈ তাৰ হাতত মোবাইলটো তাক চমজাই দি বা তাক গঠাই দি মেলি তাক নিজস্বভাৱে মোবাইল চাবলৈ, ভিডিঅ' চাবলৈ তাক সুবিধা দিব নালাগে। আৰু এটা চাওক, এই ছোৱালী যদি কেতিয়া মা দেউতাকে হাতত মোবাইলটো তুলি দিছে, তাই অকলশৰীয়াকে ৰাস্তাত গৈ মোবাইলটো চাই দিয়ে, চাওকচোন। আৰু এটা ভিডিঅ' চাওক, সেই বাচ্চাটো চাওক, ইমান কণমানি বাচ্চাটোক হাতত মোবাইল দিব লাগেনে? আৰু এটা চাওক, সেইটো শুই থকা সময়ত মোবাইলত টিপি আছে, তাই শুই আছে কিন্তু মোবাইলত টিপি আছে, মোবাইল এডিক্টেড হৈ গ'ল মানে, দিনটোত মোবাইলটো চাই থাকে চাই থাকে চাই থাকে, শুই থাকোঁতে মোবাইলটো সপোনটো তাৰ আহি যায় মানে। চাওক এতিয়া সেইটো কণ্ডিশ্যন চাওক, আপোনালোকে চাওক, দিনটোত মোবাইল টিপি থাকে, এতিয়া সপোনতো মোবাইলত টিপি আছে টিপি আছে, চাওক খালী খালী হাতেৰে টিপি আছে তাই। গতিকে এনেকুৱা যদি হয় আমাৰ উঠি অহা প্ৰজন্মৰ, আমাৰ ল'ৰা ছোৱালীবিলাক, আমাৰ বাচ্চাবিলাক কি হ'ব ভৱিষ্যত? গতিকে সকলোকে আজি সাৱধান মানি দিছোঁ, আপোনাৰ বাচ্চাক, আপোনাৰ ল'ৰা ছোৱালীক কেতিয়াও স্বাধীনচিতীয়াভাৱে হাতত মোবাইল নিদিব। সদায়কত আপোনালোকলৈ এটাই বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ, আপোনালোকেও আপোনালোকৰ ল'ৰা ছোৱালীক, বাচ্চাক কেতিয়াও মোবাইল হাতত দি যাতে ভৱিষ্যত ধ্বংস হ'বলৈ দিব নালাগে, সেইখিনি আশা থাকিল। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ, বাই বাই, টাটা।